মমিৰ স্বামীৰ মৃতদেহটো পৰি আছিল আৰু তাইক হাহুৱেকে মাৰপিট কৰি ঘৰৰ পৰা বাহিৰলৈ উলিয়াই দিছিল। তাই কান্দি কান্দি বাটেৰে গৈ থাকোঁতে হঠাতে এগৰাকী মহিলাৰ ওপৰত চকু পৰিল। এটা শিশু কোলালৈ তেওঁ চিঞৰি চিঞৰি কান্দি আছিল। তেওঁক কোনোবাই সহায় কৰিব লাগে, নহ'লে তেওঁৰ শিশুটি মৃত্যু হ'ব। মমি শিশুটোৰ ওচৰ চাপি গ'ল আৰু চুই চাই দেখিলে যে শিশুটোৰ বহুত জ্বৰ উঠিছে। সেই সময়ত মমিৰ চাদৰৰ আচলত 2 500-টকীয়া নোট বন্ধা আছিল। তাই টকাখিনি মহিলাগৰাকীক দিলে। তাই মমিক আশীৰ্বাদ দি ক'লে, বোৱাৰী, তুমি এনেকৈ ৰাস্তাত কান্দি থাকিব নালাগে, তোমাৰ ঘৰলৈ উভতি যোৱা, তুমি এনেকুৱা সুখ পাবা যিটো তুমি কেতিয়াও দেখা নাই। মানুহগৰাকীৰ কথাত মমি আচৰিত হ'ল আৰু ভাবিলে কি পাব য'ত তাইৰ স্বামীৰ মৃত্যু হৈছে আৰু শাহুৱেকে ঘৰৰ পৰা উলিয়াই দিছে। কিন্তু সেই মহিলাগৰাকীৰ কথা শুনি মমি শহুৱেকৰ ঘৰলৈ উভতি আহিল। কিন্তু তাইৰ স্বামীৰ মৃতদেহটো দেখাৰ লগে লগে তাইৰ কাহিনীটো আছিল এনেধৰণৰ। সেইদিনা মমিৰ স্বামী ঘৰলৈ সোনকালে উভতি আহিছিল আৰু সেই কথাত মমি আচৰিত হৈছিল আৰু তাই স্বামীক ক'লে, তুমি সোনকালে গা পা ধুই লোৱা আৰু মই তেতিয়ালৈকে খোৱাৰ যা যোগাৰ কৰোঁ। যিহেতু তেতিয়ালৈকে মমি আৰু শাহুৱেকে ভাত খাইছিলেই, মাথো বাকী আছিল মমিৰ স্বামী। মমি ঘৰধৰকৈ পাকঘৰলৈ গ'ল আৰু ফ্ৰিজটো খুলিলে। দুপৰীয়াৰ বাকী থকা আঞ্জা আছিল, ঘৰধৰকৈ গৰম কৰি দিলে আৰু লগতে গৰম গৰম ৰুটি বনালে। তাৰপিছত মমিয়ে চাহৰ বাবে গেছত পানী দিলে, কাৰণ সিহঁতৰ সকলোৱে খোৱাৰ লগে লগে চাহ খোৱাৰ অভ্যাস আছিল। তাই খাদ্যখিনি লৈ ওলাই আহিল। তাইৰ স্বামী আৰু শাহু ডাইনিং টেবুলত বহি আছিল। তাই খাদ্যখিনি আনি স্বামীৰ সন্মুখত দিলে। আনহাতে তাইৰ শাহুৰ মুখত এটা অদ্ভুত হাঁহি আছিল। সেই হাঁহি দেখি মমিৰ এনে লাগিছিল যেন কিবা এটা ভুল হ'বলৈ গৈ আছে। তাই কিন্তু একো গুৰুত্ব নিদি পাকঘৰলৈ গুচি গ'ল আৰু দেখিলে যে চাহখিনি উতলি গৈছে। চাহখিনি বাকী ট্ৰেখনত তুলি লৈ তাই ওলাই আহিল। কিন্তু ওলাই আহি তাইৰ যি দৃশ্য দেখিলে, তাইৰ হাতৰ ট্ৰেখন সৰি পৰিল আৰু এনে লাগিল যেন কোনোবাই তাইৰ প্ৰাণটো কাঢ়িহে লৈ গৈছে। তাইৰ স্বামী মজিয়াত পৰি বুকুখন জোৰেৰে হেঁচা মাৰি ধৰি ছটফটাই আছিল আৰু শাহুৱেকে নাৰ্ভাছ হৈ হাত ভৰি পিহি একে সময়তে কৈ আছিল, কি হ'ল অ কমল, কি হৈছে তোৰ, কিবা এটা কচোন। তেনেকৈ কৈ কৈ শাহুৱেকে চিঞৰি চিঞৰি কান্দিবলৈ ধৰিলে। সেই অৱস্থাটো দেখি মমি স্বামীৰ ওচৰলৈ দৌৰি আহিল আৰু তেওঁক দেখি তাইও চিঞৰিবলৈ ধৰিলে। তাইৰ স্বামীৰ হাত ভৰিবোৰ হঠাৎ অলস হৈ পৰিছিল আৰু মুখৰ পৰা বহুত বগা বগা ফেন ওলাই আহিছিল। পানীৰ পৰা তুলি অনা মাছৰ দৰে তেওঁ ছটফটাই নিজৰ ডিঙিত নিজে জোৰেৰে খামুচি ধৰি উকলিয়াইছিল। মুখৰ ভিতৰৰ পৰা কেৱল তেজ ওলাইছিল। অসম্ভৱ কষ্ট পাইছিল তাইৰ স্বামীয়ে। তাই চিঞৰি চিঞৰি কাৰোবাক মাতিছিল, কিন্তু খন্তেকতে যেন তেওঁৰ শৰীৰটো নিথৰ হৈ পৰিছিল। মাত্ৰ 2 মিনিটৰ ভিতৰতে সকলো শেষ হৈ গৈছিল। সাক্ষী আছিল কেৱল তাই আৰু তাইৰ শাহুৱেক। মমিৰ স্বামীৰ হঠাৎ এনে আকস্মিক মৃত্যুৱে তাইক স্তম্ভিত কৰি তুলিছিল। শাহুৱেকে নিজৰ আচলেৰে মমিৰ চকু পানী টুকি দিছিল। তাইৰ বাবে স্বামীয়ে আছিল সকলো। স্বামীৰ হঠাৎ মৃত্যুৱে তাইক স্তম্ভিত কৰি তুলিছিল। তাই সম্পূৰ্ণ খালী হাতেৰে ৰৈ গৈছিল। স্বামীৰ বাহিৰে মমিৰ পিছফালে আৰু কোনো নাছিল। সিহঁতৰ ঘৰৰ কোলাহল শুনি ওচৰ চুবুৰীয়া আৰু স্থানীয় লোকসকলো আহিছিল সিহঁতৰ ঘৰলৈ। চকুৰ সন্মুখত মমিয়ে কেৱল অন্ধকাৰ দেখিছিল, যেন তাইৰ চাৰিওফালে সকলো ঘূৰি আছে তেনে লাগিছিল। বেৰখন হালি থকা যেন লাগিল। মানুহবোৰকো ধুঁৱলি কলি দেখিছিলে আৰু খন্তেকতে তাইৰ জ্ঞান হেৰাই গৈছিল। যেতিয়া মমিৰ জ্ঞান ঘূৰি আহিছিল, তেতিয়া তাই নিজকে আৱিষ্কাৰ কৰিছিল তাইৰ কোঠাৰ বিছনা। জ্ঞান ঘূৰাই পাই তাইৰ মূৰটো গধুৰ হৈ পৰিছিল। তাই ইফালে সিফালে চালে আৰু পিছ মুহূৰ্ততে তাইৰ স্বামীৰ নিৰ্জীৱ শৰীৰটো তাইৰ চকুৰ আগত ভাহি আহিল। তাই খৰধৰকৈ উঠি বাহিৰলৈ ওলাই আহিল। ৰাতিপুৱা হ'ল। গোটেই ৰাতিটো তাই অচেতন হৈ থাকিল আৰু তাইৰ স্বামীৰ মৃতদেহো গোটেই ৰাতিটো তাতেই পৰি থাকিল। মমি শাহুৱেকৰ ৰুমলৈ সোমাই গ'ল আৰু দেখিলে যে তেওঁ বিছনাৰ কাষতে বহি আছে আৰু তেওঁৰ চকুত দেখা গৈছিল পুত্ৰৰ শোকৰ ছাঁ। ৰাতিটো হয়তো তেওঁ কান্দি কান্দিয়েই কটালে। সেই সময়ত উপস্থিত থকা কিছুমান মহিলাই মমিৰ ফালে চাই ইজনীয়ে সিজনীৰ ফালে কোৱা কৰি শুনিলে, কি মাইকী এজনী, কি নিৰ্লজ্জ, স্বামীৰ মৃতদেহ বাহিৰত পৰি আছে আৰু তাই গোটেই ৰাতি শুই আছে। বুঢ়ী শাহুৱেকজনীয়ে গোটেই ৰাতিটো পুতেকৰ কাষত বহিয়ে কান্দি কান্দি পাগল হৈ গৈছে। মমিয়ে সিহঁতৰ কথাবোৰ শুনি আছিল। সকলোৱে মাথো মমিকেই দুখ দিলে। তাই মাথো মৌন হৈ স্বামীৰ কাষ পালেগৈ, কিন্তু শাহুৱেকে পাছফালৰ পৰা তাইৰ চুলিখিনিত থাপ মাৰি ধৰিলে। মমি আগবাঢ়ি যাবলৈ চেষ্টা কৰিলে, কিন্তু তাইৰ গালত এবাৰ
পূর্ণ হতিয়া দুটা চৰ পৰিল। তাই উফৰি বাৰান্দাত পৰি গ'ল আৰু উন দুটা ফাটি তেজ ওলাবলৈ ধৰিলে। ইয়াৰ পাছতো ক্ষান্ত নাথাকি শাহুৱেকে তাইক বাহিৰলৈ চুচৰাই আনিলে আৰু চিঞৰি চিঞৰি ক'বলৈ ধৰিলে, মোৰ চকুৰ সন্মুখৰ পৰা আঁতৰি যা পাপিনী, তাই মোৰ ল'ৰাক হত্যা কৰিছ। মমীয়ে আঁঠুলৈ কান্দি কান্দি কৈছিল, কিয় এনেকুৱা কৰিছে মা, মই একো নাজানো, এইবোৰ কেনেকৈ কি হ'ল, মই তেওঁক মৰা নাই মা, মোক তেওঁৰ ওচৰলৈ যাবলৈ দিয়ক। কিন্তু মমীৰ কান্দোন আৰু অনুৰোধ শাহুৱেকে নুশুনিলে। শাহুৱেকে তাইৰ বাহুত ধৰি উঠাই গতিয়াই গেটৰ বাহিৰ কৰি দিলে। মমীৰ মূৰৰ ওপৰত যেন সৰগখন ভাগি পৰিল। স্বামীক হেৰুৱাই আৰু ঘৰখনৰ পৰা বিচ্ছেদ হৈ তাই গৃহহীন হৈ পৰিল। কান্দি কান্দি বহুত সময় থিয় হৈ থাকিল, তথাপিও কোনেও তাইক সোমাবলৈ নিদিলে। সকলোৰে হৃদয়বোৰ যেন শিল হৈ পৰিছিল। অচিন লক্ষ্য আৰু ভগ্ন হৃদয় এখন লৈ ৰাস্তাত খোজকাঢ়ি আগবাঢ়ি তাই গৈ আছিল। তেতিয়াই তাই সেই মহিলাগৰাকীক লগ পাইছিল। সঁচাকৈ সেই মহিলাগৰাকীৰ কথামতেই পুনৰ ঘৰলৈ ঘূৰি গৈ তাই পাইছিল জীৱনৰ এক নতুন গতি। সেই মানুহগৰাকীৰ কথামতে যদি তাই সেইদিনা ঘৰলৈ ঘূৰি নগ'লহেঁতেন, তাইৰ স্বামীৰ মৃত্যু ৰহস্য হৈয়ে থাকিলহেঁতেন। তাই গৈয়ে যি দৃশ্য দেখা পাইছিল তাই হতভম্ব হৈ পৰিছিল। যেতিয়া মমী স্বামীৰ ঘৰত উপস্থিত হৈছিল তেতিয়া তাত ওচৰ চুবুৰীয়া কোনো নাছিল আৰু পৰি নাছিল তাত স্বামীৰ মৃতদেহ। ভিতৰত মাথো শুনিবলৈ পাইছিল অলপ আগতে মৃত হোৱা তাইৰ স্বামী আৰু শাহুৰ কথোপকথন। মমীয়ে প্ৰথমে নিজৰ কাণকেই বিশ্বাস কৰিব নোৱাৰিলে। যিজন মানুহৰ মৃতদেহ অলপ আগতে মজিয়াত পৰি আছিল সেইজন মানুহৰ মাত শুনি কোনো আচৰিত নহ'ব। তেওঁলোকৰ কথোপকথন মমীয়ে মনে মনে শুনি থাকিল। কথোপকথনৰ মাজতেই তাইৰ স্বামী ৰক্তিমে মাকক ক'লে, মা, মোৰ এক্টিং কেনেকুৱা লাগিল, আৰু তুমি যে সেই আল্টাৰ ৰংবোৰ আৰু লগতে পিঠাগুড়িবোৰ গোটাই থৈছিলা মোক মৃত সজাবলৈ, তুমিও কিন্তু কম নহয় দেই। এইবাৰ ভাহি আহিল সিহঁতৰ মাজত চলা তাচ্ছিল্যৰ হাঁহি। এইবাৰ মাকে ৰক্তিমক ক'লে, পাকৈত নহ'মনো কিয়, কিয় তোৰ মনত নাই জানো, কিহৰ বাবে তাইক বিয়া কৰোৱা হৈছিল, তাই ঘৰৰ একমাত্ৰ ছোৱালী আছিল, সেইবাবেতো তোলৈ বিয়া কৰাই আনিছিলোঁ, আৰু ভাবিছিলোঁ বাপেকৰ অগাধ সম্পত্তি তাইৰ নামতে কৰি দিব, কিন্তু বাপেকটোও যে কি মূৰ্খ, নিজৰ সম্পত্তি নিজৰ জীয়েকক নিদি অনাথ আশ্ৰমত দান দিলে, আৰু সেইজনীক এতিয়া ঘৰত ৰাখি কি লাভ, তাইৰ পৰাতো আমাৰ একো লাভ নহ'ব, সেইবাবে এইবোৰ অভিনয় কৰিব লগা হ'ল, আৰু সেইবাবেইতো আজি তাইক অপৰাধী সজাই ঘৰৰ পৰা খেদি পঠিয়াব পাৰিলোঁ। এতিয়া আকৌ তোৰ বাবে আমি বেলেগ ছোৱালীৰ সন্ধান কৰিব পাৰিম যাৰ পৰা আমাৰ লাভ হ'ব। এইবাৰ ৰক্তিমে মাকক ক'লে, পিছে মা ওচৰ চুবুৰীয়াৰ আগত কি বুলি ক'বা, সেইবোৰ তই চিন্তা কৰিব নালাগে, মই আগতেই ভাবি থৈছোঁ, কম আৰু দে, বোৱাৰীয়ে ভাতত বিহ মিলাই দিছিল সেইবাবে তোৰ তেনেকুৱা অৱস্থা হৈছিল, আৰু মই পিছত ডাক্তৰৰ ওচৰলৈ নি তোক ঠিক কৰি আনিলোঁ বুলি ক'ম। হাঁহ হাঁহ কৈ এইবাৰ দুয়ো হাঁহিত বাগৰি পৰিল। মমীয়ে মাথো নীৰৱে সকলোখিনি শুনি থাকিলে। তাই আৰু মাত দিবলৈ মন নগ'ল, গিৰিয়েকক এনেকুৱা চতুৰ বুলি ভবা নাছিল। একো নজনাৰ ভাও ধৰি তাই ঘৰৰ পৰা ওলাই আহিল আৰু বাট ল'লে মাকৰ ঘৰলৈ বুলি।